ওম নম শিৱায়। বনমানীসকল, দৈনিক ৰাশিফল ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। বনমানীসকল, আপোনালোকৰ সুবিধাৰ বাবে দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ আগতীয়াকৈ লৈ আনিবলৈ চেষ্টা কৰোঁ। যদি চেনেলটোত একেবাৰে নতুন হয়, চেনেলটো ছাবস্ক্রাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব। বনমানীসকল, এই ৰাশিফলৰ ভিডিঅ'টো হৈছে 2023 চনৰ জুলাই মাহৰ 20 তাৰিখ আৰু অসমীয়া আহাৰ মাহৰ 3 তাৰিখ। বনমানীসকল, পলম নকৰি ৰাশিফল খিতানলৈ আগবাইছোঁ। প্ৰথম আজি বনমানীসকল, তিথি হ'ব শুক্লা, তৃতীয় তিথি আৰু নক্ষত্ৰ হ'ব অশ্লেষা নক্ষত্ৰ, আৰু যোগ হ'ব সিদ্ধিযোগ, আৰু কৰণ হ'ব তৈতিলকৰণ। আজি জন্ম হোৱা শিশুসকলৰ ৰাশি হ'ব কৰ্কট ৰাশি। বনমানীসকল, প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি দিব নাপাহৰিব। বনমানীসকল, আজিৰ সূৰ্যোদয় হ'ব 4:43 আৰু সূৰ্যাস্ত সময় হ'ব 6:13। পলম নকৰি ৰাশিফল খিতানলৈ আগবাইছোঁ। ৰাশিফলৰ প্ৰথম ৰাশিটো হৈছে মেঘ ৰাশি। মেঘ ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখাব, যে মনত যদি কিছুমান কথা বতৰা চলিছিল, সেই ধৰণৰ কথা বতৰা বিশেষকৈ আপোনালোকৰ কিছু অসুবিধা কৰিব পাৰে। দিনটো বিশেষকৈ আৰম্ভণিৰ সময়ছোৱাত, আজিৰ দিনটো আৰম্ভণিৰ সময়ছোৱাত, পুৱাৰ সময়ছোৱাত বিশেষকৈ আপোনালোকৰ ভক্তিভাৱেৰে দিনটো পাৰ কৰিব চাব। মনত আপোনালোকৰ নানা ধৰণৰ মানসিকভাৱে চিন্তা থাকিব, বিশেষকৈ নৰ্মেলি আপোনালোকে দিনটো পাৰ কৰিবলৈ চাব। টকা পইচা আহিব যদিও, কিন্তু মনটো আপোনালোকৰ ডাউন হৈ থাকিব। আজিৰ দিনটোত আপোনাৰ দ্বাৰা ভুল সিদ্ধান্ত ল'ব পাৰে, গতিকে ধ্যান ৰাখিব লাগিব সিদ্ধান্তবোৰ লওঁতে, আৰু অলপ ৰিলেক্স হৈ থাকিবলৈ চেষ্টা কৰিব। কৰ্মৰ ক্ষেত্ৰত শুভ দেখাব, যে ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত শুভ দেখাব, যে ৰিস্ক নল'ব তৎক্ষণাত। প্ৰেমিক প্ৰেমিকাসকলে জানিবলৈ বুজিবলৈ চেষ্টা কৰিব, ইজনে সিজনৰ মনৰ কথাবোৰ বুজিবলৈ চেষ্টা কৰিব, তৎক্ষণাত ৰিয়েক্ট নকৰিব। বৈবাহিক জীৱনত কথাবোৰ প্ৰথমতে শুনিব, তাৰপিছত আপোনালোকে ৰিয়েক্ট কৰিব। কথা বতৰা ভালকৈ নুশুনাৰ ফলত আপোনালোকে তৎক্ষণাত যদি ৰিয়েক্ট কৰি দিয়ে, তৎক্ষণাত যদি এনচাৰবোৰ দিবলৈ যায়, তেনেহ'লে প্ৰব্লেমবোৰ বাঢ়িব পাৰে। ছাত্ৰ ছাত্ৰীসকলক শুভ দেখাব, যে নতুনকৈ যদি আপোনালোকে আগবাঢ়িব পাৰে ষ্টাডিৰ ক্ষেত্ৰত, বিশেষকৈ নতুনত্ব আনিব লাগিব, আৰু নতুনত্ব আপোনালোকে আনিব লাগিব নিজেই, গতিকে আনে কেতিয়াও আনি নিদিয়ে। গতিকে ষ্টাডিৰ ক্ষেত্ৰত যদি কিছুমান কোৰ্চ ফিনিছ কৰিব লগা আছে, টপিক কিছুমান কনফিউজন আছে, সেইখিনি আপোনালোকে নিজে ক্লিয়াৰ কৰিব লাগিব, গতিকে ধ্যান ৰাখিব লাগিব, নতুনত্ব নিজে আনিব লাগিব। স্বাস্থ্যৰ ক্ষেত্ৰত পেটৰ ৰোগে কিছু অশান্তি কৰিব পাৰে, গতিকে ধ্যান ৰাখিব লাগিব নিজৰ স্বাস্থ্যৰ প্ৰতি, আৰু বডি পেইন থাকিব। আজিৰ দিনটো টকা পইচাৰ হাতলৈ আহিব, মানসিকভাৱে কিন্তু চিন্তা ভাৱনাবোৰ আপোনালোকৰ থাকে, সেইখিনি ক্ষেত্ৰত আপোনালোকে ধৈৰ্য ধৰিব লাগিব, তৎক্ষণাত ৰিয়েক্ট নকৰিব, সংগ্ৰাহবোৰ কমকৈ কৰিব। আপোনালোকৰ আজিৰ দিনটোৰ শুভ ৰং হ'ব নীলা ৰং, আৰু শুভ সংখ্যা হ'ব 2। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ এই চেনেলটোৰ জৰিয়তে আগতীয়াকৈ লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব। বন্ধুবান্ধীসকল, এইবাৰ আহিছোঁ ৰাশিফল খিতানৰ দ্বিতীয়টো ৰাশিলৈ, মেষ ৰাশি। মেষ ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখাব, যে কিছুমান ক্ষেত্ৰত আপোনালোকৰ যদি ভুল কটিবোৰ যদি হৈছিল, সেইখিনি আপোনালোকে একচেপ্ট কৰিব চাব। যদি আপোনালোকে ভুল কটিবোৰ যদি বা কিছুমান ক্ষেত্ৰত লষ্ট হৈছিল, সেইখিনি বুজিব লাগিব, হয় মোৰ দ্বাৰা এইখিনি লষ্ট হৈছে, বা এইখিনি দ্বাৰা মোৰ দ্বাৰা ভুল হৈছে, গতিকে সেইখিনি একচেপ্ট কৰিব লাগিব। যেতিয়ালৈকে মানুহে নিজৰ ভুলবোৰ একচেপ্ট নকৰে, তেতিয়া আগবাঢ়ি যাব নোৱাৰে, গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব। যদি ভুল হৈছে, লষ্ট হৈছিল কিছুমান ক্ষেত্ৰত, আপোনাৰ ভুলৰ বাবে কিছুমান কাম লষ্ট হৈছে, সেইখিনি ক্ষেত্ৰত আপোনালোকে একচেপ্ট কৰি আগবাঢ়ি যাব লাগিব, গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব। আজিৰ দিনটো নিজৰ সপোনবোৰ পূৰণ কৰিবলৈ পাৰিব, নতুনকৈ যদি কিছুমান কাম ষ্টাৰ্ট কৰিব বিচাৰিছিল বহুত দিনৰ পৰা, সেইখিনি ক্ষেত্ৰত ষ্টাৰ্ট কৰিব পাৰে, অত্যন্ত শুভ দিন, লাভ হ'ব, টকা পইচা ইনভেষ্ট কৰিব পাৰে। কৰ্মৰ ক্ষেত্ৰত শুভ দেখাব, যে ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলে আজিৰ দিনটো শুভ দেখাব, যে দিনটো সুন্দৰভাৱে পাৰ হ'ব, লাভ হ'ব। প্ৰেমিক প্ৰেমিকাসকলৰ শুভ দেখাব, যে প্ৰব্লেমবোৰ ছল্ভ হ'ব, ইজনে সিজনৰ বিশেষকৈ সহযোগিতাত প্ৰব্লেমবোৰ ছল্ভ হ'ব। বৈবাহিক জীৱনত শুভ দেখাব, যে বিশেষকৈ ইজনে সিজনৰ মনৰ কথাবোৰ বুজিবলৈ চেষ্টা কৰিব, ইজনে সিজনৰ মনৰ কথাবোৰ যদি বুজি নাপায়, তেনেহ'লে প্ৰব্লেম হ'ব পাৰে, গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব। বৈবাহিক জীৱনত সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব লাগিব। আজিৰ দিনটোত ছাত্ৰ ছাত্ৰীসকলে ফ'কাছ দিব লাগিব ষ্টাডিৰ ক্ষেত্ৰত, বিশেষকৈ ষ্টাডিৰ ক্ষেত্ৰত আপোনালোকে যদি ফ'কাছ আঁতৰি থকা দেখা পোৱা যায়, ষ্টাডিৰ ক্ষেত্ৰত যিধৰণৰ গুৰুত্ব দি অধ্যয়ন কৰিব লাগে, সেইখিনি ক্ষেত্ৰত আপোনালোকে যে সেইখিনি ক'ৰবাত যে কমি গৈছে, সেইখিনি ক্ষেত্ৰত আপোনালোকে নিজেই ধ্যান ৰাখিব লাগিব। স্বাস্থ্যৰ ক্ষেত্ৰত পেটৰ ৰোগে কিছু অশান্তি কৰিব পাৰে, গতিকে নিজৰ হেল্থৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব লাগিব। আজিৰ দিনটো বিশেষকৈ আপোনালোকৰ শুভ ৰং হ'ব ৰঙা ৰং, আৰু শুভ সংখ্যা হ'ব 1। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ এই চেনেলটোৰ জৰিয়তে আগতীয়াকৈ লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু লগতে বেল আইকনটো দবাই দিব নাপাহৰিব। বন্ধুবান্ধীসকল, আপোনালোকৰ সকলোৰে দিনটো শুভ হোৱাৰ কামনাৰে এবাৰ এযোৰ ৰাশিফল খিতানৰ তৃতীয়টো ৰাখিলোঁ মিথুন ৰাশি। মিথুন ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখাব, যে প্ৰব্লেম আপোনালোকৰ একো নাই, কিন্তু আপোনালোকক খৰচ পাতি বাঢ়িব, আৰু কমিউনিকেশ্যনৰ ওপৰত আপোনালোকে ধ্যান ৰাখিব লাগিব। কথা বতৰাৰ বিশেষকৈ কমিউনিকেশ্যনৰ ওপৰত ধ্যান ৰাখিব লাগিব, কথা বতৰা কোৱাৰ ক্ষেত্ৰত। জীৱনত সৰু সুৰা কামবোৰ আপোনালোকে এৰি নাযাব, যিখিনি সৰু সুৰা প্ৰব্লেম আছে, সেইখিনি আপোনালোকে চাই চিতি আপোনালোকে যাব লাগিব, পূৰণ কৰিব লাগিব,
নিজৰ আধৰ কামবোৰ পূৰণ কৰিবলৈ চাব ৰৈ থকা কামবোৰ আপোনালোকৰ বিশেষকৈ পূৰণ হ'ব আজিৰ দিনটোত কিছুমান ক্ষেত্ৰত যদি আপোনালোকৰ কামবোৰ ৰৈ আছে কাৰোবাৰ যদি উপদেশ বাৰবা কাৰোবাৰ যদি আপোনালোকে এডভাইচ অলপ ল'লে যদি আপোনালোকৰ কামখিনি হৈ যায় তেনেহ'লে সেইখিনি ইগ' ভাৱ কমকৈ কৰি আপোনালোকে নিজৰ আধৰ কামবোৰ পূৰণ কৰাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিলে এটা ভাল ছাকচেছ লাভ কৰিব দিনটো শুভ দেখাব যে অত্যন্ত শুভ দিন বনৌনীসকল লাভ উঠাব কিয়নো আপোনালোকৰ আজিৰ দিনটো কনফিডেন্স থাকিব সাহস থাকিব স্বাস্থ্যৰ প্ৰতি ধ্যান ৰাখিব লাগিব কিন্তু গতিকে নিজৰ হেল্থৰ প্ৰতি আপোনালোকৰ গুৰুত্ব প্ৰদান কৰিব লাগিব মাষ্ট বি গতিকে ধ্যান ৰাখিব লাগিব টকা পইচা ইনভেষ্ট কৰিব পাৰে কৰ্মক্ষেত্ৰত শুভ দেখা পাব যে ফাইনেন্স আদিৰ বা বেংকিং লাইনৰ লগত জড়িত ব্যক্তিসকলে আজি দিনটো লাভ হ'ব ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত শুভ দেখা পাব যে আজিৰ দিনটো নিজৰ কামতহে নিজে গুৰুত্ব দিব লাগিব আনৰ কামত যদি আপোনালোকে আনক যদি হেল্পো কৰিব যায় বা নিজৰ কামো যদি আনক বেছিকৈ দিয়ে তেনেহ'লে ভুল কটিও হ'ব পাৰে গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব নিজৰ কামবোৰ নিজে আপোনালোকে কেনেকৈ পৰিপাতিকৈ কৰিব পাৰি সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিলে এটা ভাল ছাকচেছ লাভ কৰিব বৈবাহিক জীৱনত শুভ দেখা পাব যে আজি দিনত আপোনালোকৰ সুন্দৰভাৱে পাৰ্ব কথা বতৰা মধুৰতা থাকিব কিছু কমিউনিকেশ্যন যদি গেপ আহিছিল বা ভুল বুজাবুজি যদি হৈছিল সেইখিনি আপোনালোকে ঠিক কৰিব লাগিব কিছু অহাৰ সম্ভাৱনা দেখা পোৱা যায় প্ৰেমিক প্ৰেমিকাসকলৰ শুভ দেখা পাব যে বিশেষকৈ সময় দিব বৈবাহিক জীৱন আৰু প্ৰেমিক প্ৰেমিকাসকল বিশেষকৈ এই দুয়োটা দিশতে আপোনালোকৰ বিশেষকৈ সময় দিব লাগিব ইজনে সিজনক আৰু স্পেচ যদি আপোনালোকে দিব নোৱাৰে তেনেহ'লে প্ৰব্লেম হ'ব পাৰে আৰু বেছি কণ্ট্ৰলিং নকৰিব অভাৰ কণ্ট্ৰলিং প্ৰব্লেম হ'ব পাৰে ছাত্ৰ ছাত্ৰীসকলৰ কমিউনিকেশ্যনৰ ওপৰত ধ্যান ৰাখিব লাগিব ডাঙৰ সিদ্ধান্তবোৰ লোৱাৰ ক্ষেত্ৰত বা গুৰুত্বপূৰ্ণ সিদ্ধান্তবোৰ লোৱাৰ ক্ষেত্ৰত বিশেষকৈ জনা বুজা ব্যক্তিৰ পৰা আপোনালোকে সেইখিনি এডভাইচ লৈ ল'ব বন্যমানীসকল আজিৰ দিনটো স্বাস্থ্যৰ ক্ষেত্ৰত বিশেষকৈ আপোনালোকৰ বাহিৰা খাদ্য পাতি আপোনালোকে এভইড কৰক নহ'লে আপোনালোকৰ প্ৰব্লেম আৰু বেছি ক্ৰিয়েট হ'ব পাৰে গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব যি ধৰণৰ খাদ্য পাতি আপোনালোকৰ প্ৰব্লেম কৰে বাহিৰা খাদ্য বুলিয়ে হওক বিশেষকৈ আপোনালোকৰ মছলাজাতীয় খাদ্যবোৰ আপোনালোকে এভইড কৰক নহ'লে প্ৰব্লেম হ'ব পাৰে গতিকে ধ্যান ৰাখিব লাগিব খৰচ পাতি কৰাৰ ক্ষেত্ৰত কণ্ট্ৰলিং আপোনালোকে কণ্ট্ৰল কৰিব লাগিব নিজৰ খৰচ পাতি আপোনালোকৰ অযথা কৰি আছে কিছুমান বিনা কামত আপোনালোকৰ খৰচ পাতি হৈ যায় গতিকে সেইখিনি আপোনালোকে নিজেই অনুভৱ কৰে কিন্তু কৰিব নিবিচাৰিলেও তৎক্ষণাত হৈ যায় গতিকে সেইখিনি আপোনালোকে নিজে কণ্ট্ৰল কৰিব লাগিব শুভ ৰং হ'ব আপোনালোকৰ আজি যিটো মুগা ৰং আৰু শুভ সংখ্যা হ'ব 3 প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ এই চেনেলটোৰ জৰিয়তে আগতীয়াকৈ লাভ কৰি থাকিব বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নেপাহৰিব আৰু ভিডিঅ'বোৰ আপোনালোকৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব বন্ধুবান্ধীসকল এইবাৰ এইটো ৰাশিফল কীৰ্তনৰ অন্যতা ৰাখিলৈ কৰ্কট ৰাশি জাত জাতিকাসকলৰ শুভ দেখা পাব যে বিশেষকৈ তৎক্ষণাত আপোনালোকৰ ঘৰখনলৈ বা আপোনাৰে কিছু ভাল খবৰ বা কোনো ধৰণৰ ভাল খবৰে আপোনালোকৰ বিশেষকৈ মনটো প্ৰফুল্ল কৰি তুলিব অত্যন্ত শুভ দিন বনৌনীসকল কিছুমান ক্ষেত্ৰত যদি আপোনালোকে কাৰোবাক সহায় কৰিব বিচাৰিছিল বহুত দিনৰ পৰা বা কাৰোবাক ডনেট কিছুমান কৰিব বিচাৰিছিল কিন্তু কৰিব পৰা নাছিল সময় সুবিধা সেইখিনি মিলা নাছিল যদি আপোনালোকৰ তেনেকুৱা ধৰণৰ কামখিনি বিশেষকৈ পূৰ্ণ কৰিব পাৰিব বুলি কৈছে প্ৰত্যেকজন মানুহৰে সপোন থাকে যে এইখিনি কৰিম সেইখিনি কৰিম কিন্তু আপোনালোকৰ সেইখিনি আপোনালোকক দেখা পোৱা যায় আৰু সেই সপোনবোৰ আপোনালোকক পূৰণ কৰাৰ ক্ষেত্ৰত আপুনি নিজে কষ্ট কৰিব লাগিব কষ্টৰ ফলতে আপোনালোকৰ সেই সপোনবোৰ সাৰ্থক হ'ব কিয়নো বিনা কষ্টত কোনো কামেই আপোনালোকৰ আজি বিশেষকৈ আজি যুগত নহয় গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিবলৈ অত্যন্ত শুভ দিন লাভ হ'ব বিশেষকৈ প্ৰেক্টিকেল হৈ থাকিব বন্ধুসকল টকা পইচা ইনভেষ্ট নকৰিব কিন্তু আজিৰ দিনটোত কিছু ৱেইট কৰিব ডাঙৰ এমাউণ্ট বিশেষকৈ ধৈৰ্য ধৰিব কৰ্মক্ষেত্ৰত কথা বতৰা কওঁতে বিশেষকৈ সাৱধান হ'ব লাগিব কিয়নো আপোনালোকৰ বডি লেংগুৱেজ বা কথা বতৰাৰ কিছু প্ৰব্লেম ক্ৰিয়েট কৰিব পাৰে গতিকে কমিউনিকেশ্যন আপোনালোকৰ কিছু প্ৰভাৱ পেলাব পাৰে গতিকে ধ্যান ৰাখিব লাগিব ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত শুভ দেখা পাব যে ব্যস্ততাৰে আপোনালোকৰ দিনটো পাৰ হ'ব যিসকলে ঔষধৰ ব্যৱসায় কৰে তেওঁলোকৰ দিনটো লাভ হ'ব প্ৰেমিক প্ৰেমিকাসকলৰ শুভ দেখা পাব যে প্ৰব্লেম একো নাই কিন্তু বেছি আপোনালোকে ইজনে সিজনক বেছি কণ্ট্ৰলিং নকৰিব ডমিনেট বেছি কৰিব নাচাব নহ'লে প্ৰব্লেম হ'ব পাৰে প্লেনিং কৰিব আপোনালোকে কেনেকৈ আগবাঢ়ি যাব বৈবাহিক জীৱনত প্লেনিঙৰ যথেষ্ট প্ৰয়োজন আছে আপোনালোকৰ সমস্যাবোৰ কেনেকৈ সমাধান কৰিব কেনেকৈ আগবাঢ়ি যাব কেনেকৈ আগবাঢ়ি গ'লে আপোনালোকৰ কি পদ্ধতিৰে কি চিষ্টেমেৰে আপোনালোকে আগবাঢ়ি যাব সেইখিনি ক্ষেত্ৰত দুয়োজনৰ মাজত আণ্ডাৰষ্টেণ্ডিং খুবেই প্ৰয়োজন আছে গতিকে সেইখিনি ক্ষেত্ৰত সহায় সহযোগিতা আপোনালোকৰ যথেষ্ট প্ৰয়োজন আছে ছাপৰ্টৰ যথেষ্ট দৰকাৰ আছে গতিকে সেইখিনি আপোনালোকৰ আনিব লাগিব ছাত্ৰ ছাত্ৰীসকলৰ শুভ দেখা পাব যে আজিৰ দিনটো আপোনালোকৰ কেৰিয়াৰৰ ক্ষেত্ৰত বা ফিউচাৰক লৈ কোনো ধৰণৰ কথা বতৰাক লৈ আপোনালোকে চিন্তিত হ'ব পাৰে স্বাস্থ্যৰ ক্ষেত্ৰত পেটৰোগে কিছু অশান্তি কৰিব পাৰে গতিকে নিজৰ খাদ্যগ্ৰহণৰ সময়সূচী পালন কৰিব বন্ধুবান্ধীসকল নিজৰ ওপৰত বিশ্বাস ৰাখিব আৰু নিজৰ ওপৰত কনফিডেন্স আপোনালোকে ৰাখিবলৈ চেষ্টা কৰিব কিয়নো আগবাঢ়ি যাবৰ বাবে নিজৰ ওপৰত যদি আত্মবিশ্বাস যদি নাথাকে নিজৰ ওপৰত যদি কনফিডেন্স নাথাকে বেলেগৰ ওপৰত নিৰ্ভৰ কৰি কেতিয়াও চলিব নোৱাৰে লাইফটো গতিকে বুজিব লাগিব আগবাঢ়ি যাবৰ বাবে নিজেই সকলোখিনি কাম কৰিব লাগিব গতিকে ধ্যান ৰাখিব লাগিব আপোনালোকৰ আজিৰ দিনটো শুভ ৰং হ'ব মুগা ৰং আৰু শুভ সংখ্যা হ'ব 7 বন্ধুবান্ধীসকল দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ এই চেনেলটোৰ জৰিয়তে আগতীয়াকৈ লাভ কৰি থাকিব বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নেপাহৰিব এইবাৰ এইটো ৰাশিফল কীৰ্তনৰ অন্যতা ৰাখিলে বন্ধুবান্ধীসকল সিংহ ৰাশি জাত জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পাব যে খং ৰাগবোৰ যথেষ্ট থাকিব কিন্তু আপোনালোকে খং ৰাগবোৰ কণ্ট্ৰল কৰিব লাগিব আগবাঢ়ি যাবৰ বাবে যদি অত্যাধিক খঙে আপোনালোকৰ বিশেষকৈ প্ৰব্লেমবোৰ আৰু বেছি বঢ়াব পাৰে বন্ধুবান্ধীসকল সেইখিনি ক্ষেত্ৰত বুজিব লাগিব
বনবনে সকল আৰু এটা কথা বিশেষক আপোনালোক মনত ৰাখিব লাগিব কোন সকল ব্যক্তি আপোনালোক ভাল বিচাৰে গটিকে কোন সকল ব্যক্তি আপোনালোক বেয়াটো কামনা কৰে গটিকে সেইখিনি আপোনালোক নিজে অনুভৱ কৰি চলিব লাগিব কাৰণ বেয়া মানুহ লগতো থাকি লাভ নাই গটিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব যি সকল আপোনালোক অহিত চিন্তা কৰে বেয়া চিন্তা কৰে সদায় আপোনালোক সদায় ডাউন পেলাবলৈ বিচাৰে সেই সকল ব্যক্তিৰ পৰা আপোনালোক আঁতৰি থাকক কৰ্মৰ ক্ষেত্ৰত পৰিৱৰ্তনবোৰ আহিব বিশেষকৈ আনন্দিত হৈ যাব আজি দিনটো কিয়নো আপোনালোকৰ কাম কাজক লৈ আপোনালোকৰ চিনিয়ৰসকল সন্তুষ্ট হ'ব বিশেষকৈ আপোনালোকে কামখিনি সময়ৰ আগতে কৰিবলৈ সক্ষম হ'ব টকা পইচা ইনভেষ্ট কৰিব পাৰে কিছু ডাঙৰ এমান যদি আপোনালোকে কৰিব বিচাৰে তেনেহ'লে কিছু ধৈৰ্য ধৰিব ছিগনেচাৰ আদি কৰোঁতে আজি দিনটো বিশেষ কিছু সাৱধানতা অৱলম্বন কৰিব কৰ্মৰ ক্ষেত্ৰত শুভ দেখা পাব যিসকলে জব বিচাৰি আছিল কিছু আপোনালোকৰ কৰ্মৰ বাবে কিছু কাম বিচাৰিছিল সেইসকলে বিশেষকৈ এটা ভাল সুযোগ লাভ কৰিব পাৰে বুলি কৈছে ব্যৱসায় বাণিজ্য ক্ষেত্ৰত শুভ দেখা পাব যে ৰৈ থকা কামবোৰ আপোনালোকৰ পূৰণ হ'ব প্ৰেমিক প্ৰেমিকাসকলৰ শুভ দেখা পাব যে ভুলবোৰ যদি হৈছিল সেইখিনি আপোনালোকে ভুলবোৰ একচেপ্ট কৰিব চাব যদি ভুলবোৰ একচেপ্ট নকৰে তেনেহ'লে সমস্যা বাঢ়িব পাৰে গতিকে বুজিব লাগিব যে হয় এইখিনি মোৰ ভুল হৈছিল সেইখিনি আপোনালোকে যদি আপোনালোকে নিজে কয় তেনেহ'লে আপোনালোকৰ সম্বন্ধবোৰ আৰু বেছি মজবুত হ'ব যদি আপোনালোকে সেইখিনি একচেপ্টেই নকৰে সদায় যদি আপোনালোকে নিজৰ স্থিতিতে যদি অটল থাকে তেনেহ'লে প্ৰব্লেমবোৰ বাঢ়িব পাৰে গতিকে ধ্যান ৰাখিব লাগিব বৈবাহিক জীৱনত শুভ দেখা পাব যে কথা বতৰাবোৰ ক্লিয়াৰলি আপোনালোকে ক'বলৈ চাব মনত চলি থকা কথাবোৰ আপোনালোকে কোনো ধৰণৰ সংকোচ নোহোৱাকৈ আপোনালোকে ক'বলৈ চেষ্টা কৰিব সংকোচ নোহোৱাকৈ বিশেষকৈ মনত কনফিডেঞ্চ আপোনালোকৰ যথেষ্ট আছে কিন্তু মনত চলি থকা কথা বতৰাবোৰ মনত ৰাখি নথ'ব বিশেষকৈ জীৱনসংগীৰ সৈতে সেইখিনি ডিছকাছ কৰি ল'ব লাগিব প্ৰব্লেমবোৰ ছল্ভ কৰাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰা আণ্ডাৰষ্টেণ্ডিং আপোনালোকৰ প্ৰয়োজন আছে ছাত্ৰ ছাত্ৰীসকলৰ ষ্টাডিৰ ক্ষেত্ৰত ফ'কাছ দিব লাগিব আৰু কিছুমান ক্ষেত্ৰত যদি আপোনালোকৰ প্ৰব্লেম চলিছে প্ৰব্লেমবোৰ বিশেষকৈ বা বিশেষকৈ আপোনালোকৰ ষ্টাডিৰ ক্ষেত্ৰত যিখিনি অধ্যয়নৰ কনফিউজন আছে বা ডাউটবোৰ ক্লিয়াৰ হোৱা নাই আপোনালোকৰ কনফিউজন আছে বা সন্দেহ আছে কিছুমান যে মই এইখিনি টপিক বুজি পোৱা নাই ষ্টাডিৰ ক্ষেত্ৰত বিশেষকৈ জনা বুজা ব্যক্তিৰ পৰা আপোনালোকে ভাল এডভাইচ আপোনালোকে ল'ব পাৰে যিসকল ব্যক্তিয়ে কিছু জ্ঞাত বা জানে বা টিচাৰৰ পৰা আপোনালোকে সেইখিনি ল'ব পাৰে স্বাস্থ্যৰ ক্ষেত্ৰত শুভ দেখা পাব যে দিনটো সুন্দৰভাৱে পাৰ হোৱা কথা বতৰা মধুৰতা আনিব লাগিব আজিৰ দিনটোত বিশেষকৈ কথা বতৰাৰ কওঁতেওটো মধুৰতা আনিব লাগিব আৰু আপোনালোকৰ সংৰাগবোৰ কমকৈ কৰিব লাগিব গতিকে ধ্যান ৰাখিব লাগিব সংৰাগে আপোনালোকৰ হ'বলগীয়া কামখিনি আপোনালোকক কিছু পিছপৰাই দিব পাৰে গতিকে ধ্যান ৰাখিব লাগিব কিছু বেক হৈ যাব পাৰে গতিকে ধ্যান ৰাখিব লাগিব আজিৰ দিনটো আপোনালোকৰ শুভ ৰং হ'ব বনোৱাসকল বগা ৰং আৰু শুভ সংখ্যা হ'ব আঠ প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গলৈ পৰিয়ালবৰ্গলৈ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব এবাৰ আছোঁ ৰাশিফল শিতানৰ অন্য এটা ৰাখিলোঁ কন্যা ৰাশি কন্যা ৰাশি জাতক জাতিকাসকলৰ শুভ দেখা পাব যে বনবনীসকল নিজৰ এইমৰ ওপৰত আপোনালোকে গুৰুত্ব দিব নিজৰ যিটো লক্ষ্য আছে জীৱনত যে এইখিনি কাম মই কৰিব লগা আছে বা এইখিনি সোনকালে কৰিব লাগে কিন্তু সেই এইমৰ প্ৰতি যদি আপোনালোকে বেলেগ এটা ছাইডত যদি বেলেগ এটা যদি ডাইৰেকশ্যনত যায়গৈ তেনেহ'লে প্ৰব্লেম হ'ব পাৰে গতিকে নিজৰ এইমৰ ওপৰত আপোনালোকে গুৰুত্ব প্ৰদান কৰক নিজৰ যিটো লক্ষ্য আছে নিজৰ যিখিনি প্লেনিং কৰি থৈছে সেই কামখিনিৰ ওপৰত আপোনালোকে গুৰুত্ব দিয়ক অযথা বেলেগ কামত আপোনালোকৰ টাইম ৱেষ্ট নকৰিব গতিকে ধ্যান ৰাখিব লাগিব ফিউচাৰ প্লেনিং কৰিব পাৰে আজি বিশেষকৈ ফিউচাৰক লৈ কোনো ধৰণৰ যদি প্লেনিং কৰি থৈছে সেইখিনি ক্ষেত্ৰত আপোনালোকে গুৰুত্ব প্ৰদান কৰক কিছুমান ক্ষেত্ৰত যদি আপোনালোকৰ ডাউট আছে কামবোৰ সুন্দৰকৈ কৰিব পৰা নাই তেনেহ'লে জনা বুজা ব্যক্তিৰ পৰা যিসকল আপোনালোকে মনৰ পৰা ভাল পায় বা আপুনি বুজি পায় বা আপোনাক বুজি পায় সেইসকল ব্যক্তিৰ পৰা কিছু গাইডেঞ্চ আপোনালোকে ল'ব পাৰে তেওঁলোকৰ পৰা সু পৰামৰ্শ ল'ব পাৰে যে কি কৰিলে ভাল হ'ব কেনেকুৱা ধৰণৰ গতিকে তেনেকুৱা থাকেই প্ৰত্যেকজন ব্যক্তিৰে প্ৰত্যেকজন মানুহৰে গতিকে সেইখিনি ক্ষেত্ৰত ল'ব পাৰে আজিৰ দিনটোত বিশেষকৈ মাল্টিটাস্কিং নকৰিব কিয়নো আপোনালোকৰ বহুতো কাম যদি একেলগে যদি কৰিবলৈ যায় তেনেহ'লে প্ৰব্লেম হ'ব পাৰে সমস্যা হওক কামবোৰ কৰাৰ ক্ষেত্ৰত হওক এটা এটাকৈ আপোনালোকে সমাধান কৰিব লাগিব এগালমান যদি আপোনালোকে বহুতো যদি কাম একেলগে কৰিবলৈ যায় তেনেহ'লে তাততো ভুল হ'বই গতিকে ধ্যান ৰাখিব লাগিব তেনেকুৱা ধৰণৰ কাম যদি আপোনালোকে নকৰে সেইখিনিৰ পৰা বিৰত থাকিব লাগিব আজিৰ দিনটো কৰ্মৰ ক্ষেত্ৰত শুভ দেখা পাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত অত্যন্ত শুভ দিন লাভ হ'ব বনোৱাসকল প্ৰেমিক প্ৰেমিকাসকলক শুভ দেখা পাব যে পৰিৱৰ্তনটো আপোনালোকেই আনিব লাগিব কাজিয়া পেচাল যদি হৈছে ভুল বুজাবুজি যদি হৈছে সেইখিনি আপোনালোকে নিজে আনিব লাগিব সেইখিনি দেখা পোৱা গৈছে যিখিনি আপোনালোকে ইগনোৰ কৰিছে কাজিয়া পেচাল হ'লে আপোনালোকে বিশেষকৈ যদি আপোনাৰ ভুল থাকে একচেপ্ট কৰি আপোনালোকে আগবাঢ়ি যাব লাগিব যদি আপোনালোকে নিজৰ ভুলবোৰ যদি স্বীকাৰ নকৰে বা ইজনে সিজনে যদি ভুলবোৰ স্বীকাৰ নকৰে তেনেহ'লে সমস্যাবোৰ বাঢ়িবও পাৰে গতিকে বুজিব লাগিব বৈবাহিক জীৱনত শুভ দেখা পাব যে কিন্তু সংৰাগবোৰ দুইফালৰ পৰা যথেষ্ট থাকিব কিন্তু কণ্ট্ৰল কৰিব লাগিব আপোনাৰ ফালৰ পৰা সেইখিনি আপোনালোকে গুৰুত্ব প্ৰদান কৰিব লাগিব বিশেষকৈ সম্বন্ধবোৰ মজবুত কৰি ৰাখিবলৈ চাব বৈবাহিক জীৱনত বিশেষকৈ আণ্ডাৰষ্টেণ্ডিং যদি নাথাকে তেনেহ'লে সমস্যা বাঢ়িবই গতিকে ধ্যান ৰাখিব লাগিব আণ্ডাৰষ্টেণ্ডিং খুবেই প্ৰয়োজন আছে বুজাবুজি যথেষ্ট প্ৰয়োজন আছে সমস্যাবোৰ সমাধান কৰাৰ ক্ষেত্ৰত দুয়োজনৰ ছাপৰ্টৰ যথেষ্ট দৰকাৰ আছে ছাত্ৰ ছাত্ৰীসকলক শুভ দেখা পাব যে ষ্টাডিৰ ক্ষেত্ৰত আপোনালোকে ফ'কাছ দিব লাগিব আৰু পঢ়াৰ ছিষ্টেমত কিছু আপোনালোকৰ আপগ্ৰেড কৰিব লগা হ'ব পাৰে বৰ্তমানসকলে আজিৰ দিনটো আপোনালোকৰ স্বাস্থ্যৰ ক্ষেত্ৰত বিশেষকৈ শুভ দেখা পাব যে কিন্তু নিজৰ
খাদ্য গ্রহণের কর্মসূচী বিশেষকৈ যুক্ত টাইমত আপনার খাদ্য গ্রহণ করব লাগে সেই টাইমত যদি সময়মতে আপনার যদি সেইখানে নকরে তেন হলে প্রবলেম হবেন গতি সেইখানে ক্ষেত্রে ধ্যান রাখব খাদ্য গ্রহণের কর্মসূচী পালন করব লাগবে বিশেষকৈ মশলা জাতীয় খাদ্য আপনার এভয়েড করা আজির দিন আপনার শুভ রং হব আপনার আজির দিন বনমেন সকল হালধিয়া রং আর শুভ সংখ্যা হব ন প্রতিদিনে রাশি ফলের ভিডিও সময় লাভ করতে চ্যানেলটি সাবস্ক্রাইব করে লগতে বেল আইকনটি দবাই দিব নেপাহরিব এবার এসে রাশি ফল শিতানের অন্যতা রাখি তুলা রাখি তুলা রাখি জাতক জাতিকা সকল আজির দিন শুভ দেখাব যে কিছু আপনাদের রিল্যাক্স হয়ে থাকব লাগবে কেন তৎক্ষণাৎ রিয়েক্ট নকরব আজির দিন শান্তির আপনাদের দিনটি পার করব লাগবে কেন আপনার খং রাগবর যিখিনি ঠাইত আপনাদের উঠব না লাগে সেইখানে ঠাইত খং রাগবর আপনাদের উঠব পড়ে গতি সেইখানে ক্ষেত্রে কন্ট্রোল করব লাগবে কোনো সিগনেচার বিশেষ আপনাদের সাইন আদি করতে বিশেষ সহি আদি করতে সেইখানে ক্ষেত্রে ধ্যান রাখব লাগবে আজির দিন বিশেষ টাকা পয়সা হাতলে আসব আর কিন্তু টাকা পয়সা লেনদেনের ক্ষেত্রে আপনাদের ধ্যান রাখব আর কোনো ব্যক্তি ধারলেও নিদিব গতি ধ্যান রাখব টাকা পয়সা ইনভেস্ট নকরব আজির দিন আবেগিকভাবে কোনো ধরনের সিদ্ধান্ত নলব বন্ধুবান সকল কর্মের ক্ষেত্রে ব্যস্ততার দিনটি পার হব নিজের কামখিনি নিজে করবলে চাব আনপ্র নির্ভয় নকরব বেশি ব্যবসায় বাণিজ্য ক্ষেত্রে শুভ দেখাব যে সকলে ঔষধের ব্যবসায় করে আজির দিন লাভ হব প্রেমিক প্রেমিকা সকল শুভ দেখাব যে দিনটি সুন্দরভাবে পার হব আন্ডারস্ট্যান্ডিং আপনাদের বিশেষ প্রয়োজন আছে রিসেন্টলি যদি আপনাদের মাজত ভুল বুঝাবুঝি বর্তমানও চলিছে সেইখানে আপনাদের নিজে ঠিক করবলে চাব নহলে আপনাদের সময় যদি পার হয়ে যায় তেনহলে প্রবলেম হব পারে দীঘলিয়া হলে গতি যখন অলরেডি সমস্যা চলিছে সেইখানে ক্ষেত্রে ধ্যান রাখব বৈবাহিক জীবনে শুভ দেখাব যে কিছু আপনাদের রিল্যাক্স হব লাগবে তৎক্ষণাৎ রিয়েক্ট নকরব কথা বতরাখিনি ভালদরে শুনে লব তারপর আপনাদের এনসারবর দিবলে চাব তার আগতে যদি আপনাদের এনসারবর দিবলে যায় নুবুজাক নুশুনাক প্রবলেম হব পড়ে গতি ধ্যান রাখব ছাত্র ছাত্রী সকল শুভ দেখাব দিনটি সুন্দরভাবে পার হব স্বাস্থ্যের ক্ষেত্রে পেটের রোগে কিছু অশান্তি করব পড়ে গতি খাওয়া বার প্রতি আপনাদের ধ্যান রাখব ঈশ্বরের ওপর আপনাদের বিশ্বাস রাখব ভগবানের ওপর আপনাদের বিশ্বাস রাখব দিনটি সুন্দরভাবে পার হব আজির দিনটি আপনাদের শুভ রং হব রঙারং আর শুভ সংখ্যা হব সাত প্রতিদিনে রাশি ফলের ভিডিও সময় এই চ্যানেলটির জড়িয়ে আগতীয় লাভ করতে চ্যানেলটি সাবস্ক্রাইব করে লগতে বেল আইকনটি দবাই দিব নেপাহরিব বনমানী সকল এবার এসে রাশি ফল শিতানের অন্যতা রাখিল বৃশ্চিক রাশি বৃশ্চিক রাশি জাতক জাতিকা সকল শুভ দেখাব যে নিজের কথা বতরা মধুরতা আনব আর নিজের কথা ভাবিব কেনে আপনার আগবাড়ি যাব সেইখানে ক্ষেত্রে নিজে ধ্যান রাখব প্রবলেমব চলি আছে কেন সমাধান করবা যায় সেইখানে ক্ষেত্রে আপনাদের গুরুত্ব দিব লাগবে বলে কৈছে বেলেগর কথা বতরা ভাবাতকৈ আপনাদের নিজের কথা ভাবক নিজের প্রবলেমব আপনাদের নিজে সলভ করবেন আনের কথা যদি ভাবি থাকে তেনহলে প্রবলেম হব পড়ে কেন আপনাদের নিজের কামব আপনাদের রয়ে যাব নিজের লাইফত আপনাদের পিছ পড়ে যাব গতি ধ্যান রাখব নিজে কেন আগবাড়ি যাব পারি কেন প্রবলেমব সলভ করবেন সেইখানে ক্ষেত্রে গুরুত্ব দিব লাগবে বলে কৈছে জানিব বুঝবলে চেষ্টা করব খং রাগব আপনাদের কোনো ব্যক্তি জানি বুঝি বিশেষ উঠাব পারে গতি সেইখানে ক্ষেত্রে কন্ট্রোল করবেন নিজের ওপর নিজের খং রাগব আপনাদের কন্ট্রোল করবেন যদি খং রাগে বিশেষ প্রবলেমব আর বেশি ক্রিয়েট করে গতি ধ্যান রাখব কথা বতরব মধুরতা আনব চাব আপনার কথা বতরা বিশেষ কোনো ধরনের সমস্যার সৃষ্টি করব পারে গতি সেইখানে ক্ষেত্রে ধ্যান রাখব জীবনের সর সুরা ভুলব আপনাদের যাতে এটাই সমাধান নকরিলে পাছত গিয়ে আপনাদের প্রবলেম হব পড়ে কর্মক্ষেত্রে শুভ দেখাব যে প্রবলেমব যদি চলিছে প্রবলেমব সলভ করার ক্ষেত্রে গুরুত্ব প্রদান করব লাগবে ব্যবসায় বাণিজ্য ক্ষেত্রে শুভ দেখাব যে দিনটি সুন্দরভাবে পার হব লাভ হব মার্কেটিংয়ের ওপর কিছু গুরুত্ব প্রদান করব মার্কেটিং স্টাডি করব লাগবে প্রেমিক প্রেমিকা সকল শুভ দেখাব যে প্রবলেমব আপনাদের সলভ করব পারিব বৈবাহিক জীবনত শুভ দেখাব যে বিশ্বাসের কিছু আপনাদের প্রয়োজন আছে যদি বিশ্বাস কমি যায় আপনাদের বৈবাহিক জীবনে বিশেষ প্রবলেম হব পড়ে আর কোনো তৃতীয় ব্যক্তি বিশেষ বেশি ইনভলভ হব নিদিব আপনাদের মাজত প্রবলেম হব পড়ে গতি সেইখানে ক্ষেত্রে ধ্যান রাখব লাগবে বলে কৈছে গতি ধ্যান রাখব ছাত্র ছাত্রী সকলের ভুলব আপনাদের বিশেষ শুধরণি করার সুযোগ লাভ করব আর বিশেষ কনফিউজন থাকে কনফিউজনব ডাউটব বিশেষ ক্লিয়ার করে লোক সব আজি অত্যন্ত শুভ দিন স্বাস্থ্যের ক্ষেত্রে পেটের রোগে কিছু আর চকু রোগে কিছু প্রবলেম করব পড়ে গতি ধ্যান রাখব খাদ্য গ্রহণের সূচী সময়সূচী আপনাদের পালন করব লাগবে ঘরত সময় দিব আপনাদের ব্যস্ততার মাজত আপনাদের ঘরের মানুষখিনি আপনাদের সময় দিব ঘরের প্রবলেমব আপনাদের চাব কত কি কেন সমস্যা হয়েছে সেইখানে কেন সলভ করবা যায় সেইখানে ক্ষেত্রে ধ্যান রাখব আজির দিন আপনাদের শুভ রং হব বনমানী সকল মুগা রং আর শুভ সংখ্যা হব তিনি প্রতিদিনে রাশি ফলের ভিডিও সময় লাভ করতে চ্যানেলটি সাবস্ক্রাইব করে লগতে বেল আইকনটি দবাই দিব নেপাহরিব এবার এসে রাশি ফল শিতানের অন্যতা রাখিল ধনুরাশি জাতক জাতিকা সকল আজির দিন শুভ দেখাব যে বিশেষ আগবাড়ি যাবর আপনাদের সকলের উপদেশ যদি আপনাদের লোলে যায় প্রবলেম হব পড়ে কিছু আপনাদের রিল্যাক্স হয়ে থাকবে রিল্যাক্স হব শান্তিরে আপনাদের দিনটি কেন প্রবলেমব সলভ করব পড়ে কোনটো পদ্ধতি কোনটো সিস্টেমে গড়ে আপনাদের বিশেষ সফলতা অর্জন করব পড়ে নিজের লক্ষ্যত কেন উপনীত হব পড়ে সেইখানে ক্ষেত্রে গুরুত্ব প্রদান করব লাগবে বলে কৈছে ধ্যান রাখব লাগবে ধৈর্য আপনাদের পরীক্ষা আপনাদের আজির দিনটি লব কোনো ব্যক্তি বা বিশেষ ধৈর্য পরীক্ষা দিন জীবনত আগবাড়ি যাবলে প্লেনিং আপনাদের করব বিচারি আছে বহুদিনেরপর সেইখানে ক্ষেত্রে আপনাদের ধৈর্য ধরে আপনাদের সেইখানে ক্ষেত্রে আগবাড়ি লাগবে বলে কৈছে খরখেদা নকরব বিশেষ তৎক্ষণাৎ কোনো ধরনের সিদ্ধান্ত নলব কামব করতে যিখিনি সময় দিব লাগে যিখিনি প্লেনিং কৈছে সেই কামর ক্ষেত্রে বিশেষ
কামবোৰ চলি আছে বা কৰি আছে সেই কামৰ ক্ষেত্ৰত যিখিনি সময় দিব লাগে সেইখিনি সময় দিবলৈ চাব। তৎক্ষণাত যদি আপোনালোকৰ শ্বৰ্টকাট যদি কৰিবলৈ যায় তেনেহ'লে প্ৰব্লেম হ'ব পাৰে, গতিকে ধ্যান ৰাখিব লাগিব। কৰ্মক্ষেত্ৰত শুভ দেখাব যে ৰৈ থকা কামবোৰ আপোনালোকে পূৰণ কৰিবলৈ পাৰিব, দিনটো সুন্দৰভাৱে পাৰ হ'ব। ব্যৱসায় বাণিজ্য ক্ষেত্ৰত শুভ দেখাব যে আজিৰ দিনটোত ফিউচাৰক লৈ কিছু চিন্তিত হ'ব ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত। আইনী কোনো ধৰণৰ যদি কাম আছিল সেই ধৰণৰ কামবোৰ আপোনালোকৰ কিছু সফল হ'ব। প্ৰেমিক প্ৰেমিকাসকলৰ প্ৰব্লেমবোৰ বিশেষকৈ দুয়োজনে মিলি ছল্ভ কৰিব লাগিব আৰু সেইখিনি আপোনালোকৰ দুয়োজনৰ সমৰ্থন দেখা পোৱা যায়, অত্যন্ত শুভ দিন। বৈবাহিক জীৱনত শুভ দেখাব যে ৰৈ থকা কামবোৰ আপোনালোকে পূৰণ কৰিবলৈ চেষ্টা কৰক আৰু আণ্ডাৰষ্টেণ্ডিং বঢ়াওক, অৰ্থ ইজনে সিজনৰ মনৰ কথাবোৰ বুজিবলৈ চেষ্টা কৰিব লাগিব। ছাত্ৰ ছাত্ৰীসকলৰ শুভ দেখা পোৱা যে অত্যন্ত শুভ দিন, ছাকচেছফুল দিন। স্বাস্থ্যৰ ক্ষেত্ৰত বিশেষকৈ ছালৰ ৰোগে কিছু অশান্তি কৰিব পাৰে, গতিকে ধ্যান ৰাখিব লাগিব নিজৰ হেল্থৰ প্ৰতিও। আপোনালোকৰ আজিৰ দিনটো শুভ ৰং হ'ব নীলা ৰং আৰু শুভ সংখ্যা হ'ব 2। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ এই চেনেলটোৰ জৰিয়তে আগতীয়াকৈ লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নেপাহৰিব। বনুৱানসকল, আপোনালোকৰ সকলোৰে দিনটো শুভ হোৱাৰ কামনাৰে বনুৱানসকল এবাৰ আহিছোঁ ৰাশিফল কীৰ্তনৰ অন্য এটা ৰাখিলোঁ মকৰ ৰাশি। মকৰ ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখাব যে কমিউনিকেশ্যনৰ ওপৰত আপোনালোকে ধ্যান ৰাখিব লাগিব, সিদ্ধান্তবোৰ লোৱাৰ ক্ষেত্ৰত আপোনালোকে গুৰুত্ব প্ৰদান কৰিব লাগিব। কোনো ধৰণৰ সিদ্ধান্ত লওঁতে বিশেষকৈ চাই চিতি আপোনালোকে ল'ব লাগিব বুলি কৈছে। ঘৰলৈ কোনো ধৰণৰ ভাল খবৰ আপোনালোকৰ আহিব পাৰে আৰু ঘৰৰ মানুহখিনিৰ পৰা আপোনালোকে যথেষ্ট ছাপৰ্ট পাব। ফ'কাছ থাকিব আজিৰ দিনটোত কৰ্মৰ ক্ষেত্ৰত, তৎক্ষণাত কোনো ধৰণৰ সিদ্ধান্ত নল'ব, ধৈৰ্য ধৰিব আজিৰ দিনটোত, ধ্যান ৰাখিব লাগিব। আজিৰ দিনটোত বিশেষকৈ আপোনালোকৰ ধৈৰ্য পৰীক্ষা ল'ব, জীৱনত আগবাঢ়ি যাবৰ বাবে নতুন নতুন সুযোগ সুবিধাবোৰ আহিব, সেই অনুসাৰে আপোনালোকে একচেপ্ট কৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰিব। ধৈৰ্য ধৰি আপোনালোকে আগবাঢ়িব লাগিব, কথা বতৰাৰ মধুৰতা আনিব লাগিব। কৰ্মক্ষেত্ৰত শুভ দেখাব যে ৰৈ থকা কামবোৰ আপোনালোকৰ আজিৰ দিনটোত পূৰণ হ'ব, সম্পূৰ্ণ হ'ব, দিনটো সুন্দৰভাৱে পাৰ হ'ব। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত ব্যস্ততাৰে দিনটো পাৰ হ'ব, বিশেষকৈ ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত যিধৰণৰ ইনভল্ভ হ'ব লাগে সেইখিনি আপোনালোকৰ আজিৰ দিনটো দেখা পোৱা যায় আৰু লাভ হ'ব, কিয়নো আপোনালোকৰ এটেনশ্যনটো থাকিব, মনোযোগ থাকিব তাত। আপোনালোকৰ বিশেষকৈ ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত আপোনালোকে যথেষ্ট সফলতা লাভ কৰিবলৈ পাৰিব। প্ৰেমিক প্ৰেমিকাসকলক শুভ দেখা পাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব, আণ্ডাৰষ্টেণ্ডিং আপোনালোকৰ থাকিব, বুজাবুজি যথেষ্ট থাকিব, দিনটো সুন্দৰভাৱে পাৰ হ'ব। বৈবাহিক জীৱনত আপোনালোকৰ আজিৰ দিনটো শুভ দেখা পাব যে কথা বতৰা মধুৰতা আনিব লাগিব। কিছুমান আপোনালোকৰ মাজত যদি কথা বতৰা চলি আছিল, কিছুমান মতানৈক্য বা ভুল বুজাবুজি যদি চলি আছিল সেইখিনি আপোনালোকে ঠিক কৰাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব লাগিব বুলি কৈছে। আৰু প্লেনিং কৰিব, প্লেনিং কৰা মতে আপোনালোকৰ কামবোৰ হৈছিলে নাই সেইখিনি ক্ষেত্ৰত দুয়োজনে গুৰুত্ব দিব লাগিব আৰু ছাপৰ্টৰ ইজনে সিজনৰ ছাপৰ্টৰ যথেষ্ট দৰকাৰ আছে। ছাত্ৰ ছাত্ৰীসকলক শুভ দেখাব যে ষ্টাডীৰ ক্ষেত্ৰত নতুনত্ব আনিবলৈ চেষ্টা কৰিব, বিশেষকৈ কিছুমান ক্ষেত্ৰত যদি আপোনালোকৰ ডাউটবোৰ আছে ডাউটবোৰ ক্লিয়াৰ কৰি ল'ব চাব, দিনটো সুন্দৰভাৱে পাৰ হ'ব। আজিৰ দিনটোত স্বাস্থ্যৰ ক্ষেত্ৰত পেটৰ ৰোগে কিছু অশান্তি কৰিব পাৰে, গতিকে নিজৰ হেল্থৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব লাগিব বুলি কৈছে। অত্যন্ত শুভ দিন, গতিকে ধ্যান ৰাখিব লাগিব, কথা বতৰা মধুৰতা আনিব লাগিব, প্ৰব্লেমবোৰ ছল্ভ কৰাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব লাগিব। শুভ ৰং হ'ব আপোনালোকৰ আজিৰ দিনটো মুগা ৰং আৰু শুভ সংখ্যা হ'ব 3। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ এই চেনেলটোৰ জৰিয়তে আগতীয়াকৈ লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নেপাহৰিব। বনমানীসকল, এবাৰ আহিছোঁ ৰাশিফল কীৰ্তনৰ অন্য এটা ৰাখিলৈ কুম্ভ ৰাশি। ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পাব যে জীৱনটো কোনফালে গতি কৰিছে সেইখিনি ক্ষেত্ৰত আপোনালোকে ধ্যান ৰাখিব লাগিব, সময়ৰ সৎ ব্যৱহাৰ কৰিব লাগিব। তৎক্ষণাত যাতায়াতৰ যোগ দেখা পাব যে আৱেগিকভাৱে কোনো ধৰণৰ সিদ্ধান্ত নল'ব, জীৱনত যিটো গতিৰে আপোনালোকে আগবাঢ়ি গৈছে সেইখিনি ক্ষেত্ৰত ধৈৰ্য ধৰিব লাগিব। প্লেনিং কৰা মতে আপোনালোকৰ কামবোৰ হৈ আছে কিন্তু ধৈৰ্যৰ আপোনালোকৰ শক্তিটো কিছু কমি যোৱা দেখা পাইছে, গতিকে ধৈৰ্য আপোনালোকৰ যথেষ্ট দৰকাৰ আছে। মনত যদি কিছুমান দুখ চলি আছে বা কিছুমান মনত যদি দুখ বেদনা চলি আছে কিন্তু আজিৰ দিনটো আপোনালোকৰ সেইখিনি কথা বতৰা কিছু চিন্তিত কৰি তুলিব পাৰে। অযথা চিন্তা চৰ্চাবোৰ বাদ দি বা চিন্তা কৰা বাদ দি আপোনালোকে কৰ্মৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব লাগিব। প্ৰব্লেমবোৰৰ চলিউশ্যন আপোনালোকে বিচাৰিবলৈ চেষ্টা কৰক। কৰ্মৰ ক্ষেত্ৰত শুভ দেখা পাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত শুভ দেখা পাব যে কমিউনিকেশ্যন গেপ আহিব পাৰে, গতিকে ধ্যান ৰাখিব লাগিব, কমপ্লেক্স কৰি নল'ব আজিৰ দিনটোত। আজিৰ দিনটোত বিশেষকৈ প্ৰেমিক প্ৰেমিকাসকলৰ শুভ দেখা পাব যে কথা বতৰাৰ মধুৰতা আনিব লাগিব, টকা পইচাৰ কথা বতৰা জোখতকৈ বেছি ডিছকাছ নকৰিব, প্ৰব্লেম হ'ব পাৰে। বৈবাহিক জীৱনত সকলো ফালৰ পৰা শুভ দেখা পাব যে নতুনত্ব আহিব, ভবাৰ মতে কামবোৰ আপোনালোকৰ হৈ থাকিব কিন্তু আণ্ডাৰষ্টেণ্ডিং প্ৰয়োজন আছে। ছাত্ৰ ছাত্ৰীসকলৰ শুভ দেখা পাব যে মনত ভাবি থকা কথা বতৰাবোৰ বিশেষকৈ ক'বলৈ শ্বেয়াৰ কৰিব, বিশেষকৈ আপোনালোকৰ টিচাৰক হওক, কিছুমান যদি ডাউট আছে ডাউটবোৰ ক্লিয়াৰ কৰি ল'ব চাব, কনফিডেন্স আপোনালোকৰ আনিব লাগিব, মনত সাহস যথেষ্ট প্ৰয়োজন আছে। স্বাস্থ্যৰ ক্ষেত্ৰত পেটৰ ৰোগে আৰু চকুৰ ৰোগে কিছু অশান্তি কৰিব পাৰে, গতিকে ধ্যান ৰাখিব লাগিব, দিনটো সুন্দৰভাৱে পাৰ হ'ব। আধাৰৰ কামবোৰ পূৰণ কৰাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব, কিছু আপোনালোকৰ দুখ বেদনা আপোনালোকৰ সামান্য পৰিমাণে আপোনালোকৰ মনত থাকিব, সেইখিনি আপোনালোকে নিজে ত্যাগ কৰি আপোনালোকে বিশেষকৈ প্ৰব্লেমবোৰ ছল্ভ কৰাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক। যদি আপোনালোকে ভাবি থাকে এইখিনি কিয় হ'ল এইখিনি কিয় নহ'ল, যদি ভাবি থাকে তেনেহ'লে পিছুৱাই যাব, গতিকে ধ্যান ৰাখিব লাগিব। আগলৈও সদায় ভাবিব কেনেকৈ আগলৈ আগবাঢ়ি যাব পাৰি, প্লেনিং কৰি কেনেকৈ আগবাঢ়ি যাব পাৰি, নিজৰ লক্ষ্যত কেনেকৈ উপনীত হ'ব পাৰি সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব লাগিব বুলি কৈছে। গতিকে ধ্যান ৰাখিব লাগিব। শুভ ৰং হ'ব আপোনালোকৰ আজিৰ দিনটো মুগা ৰং আৰু শুভ সংখ্যা হ'ব 4। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ এই চেনেলটোৰ জৰিয়তে আগতীয়াকৈ লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নেপাহৰিব। বৰ্ণমানীসকল, এবাৰ আহিছোঁ ৰাশিফল কীৰ্তনৰ একেবাৰে শেষতো ৰাখি মেইন ৰাখিলৈ।
মিনাকি জাতজাতিকা সকল আজিনত খুব দেখা পাব যে কোনো ধৰণৰ ভাল খবৰ আপোনাক আহিব পাৰে ধন টকা পয়সা হাতল আহিব ৰৈ থকা কামৰ আপোনাক পূৰণ কৰাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিলে এটা ভাল সাকসেস লাভ কৰিব আজিনত বিশেষকৈ টকা পয়সা ইনভেষ্ট কৰিব পাৰে কিন্তু সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব ডাঙৰ এমাউণ্ট আজিনত বিশেষকৈ ইনভেষ্ট নকৰিব লেজিনেছ আপোনাক থাকিব গতিকে লেজি অৰ্থাৎ এলা ভাবু আপোনাক ত্যাগ কৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰিব ধন টকা পয়সাৰ ক্ষেত্ৰত খুব দেখা পাব যে কৰ্মৰ ক্ষেত্ৰত দিনটো সুন্দৰভাৱে পাৰ হ'ব কথা বতৰা মধুৰতা আনিব চাব প্ৰবলেমবোৰ সলভ কৰাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰা দেখা পোৱা যাব প্ৰশংসা লাভৰ যোগ দেখা পোৱা যায় ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত ধন টকা পয়সা যদি ৰৈ আছিল ক'ৰবাত পাব লগা আছিল সেইখিনি ক্ষেত্ৰত এটা ভাল খবৰে অৰ্থাৎ সেই টকা পয়সা আপোনালোকে ঘূৰাই পাব পাৰে আৰু বিশেষকৈ লাভ হ'ব দিনটো সুন্দৰভাৱে পাৰ হ'ব ফ'কাছ থাকিব ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত কিছু মাৰ্কেটিং ষ্টাডি কৰিব প্ৰেমিক প্ৰেমিকাসকলৰ খুব দেখা যায় প্ৰব্লেমবোৰ সলভ কৰিব লাগিব ভুল বুজাবুজি যদি হৈ আছিল সেইখিনি আপোনালোকে নিজৰ ফালৰ পৰা ধ্যান ৰাখিব কেনেকৈ সলভ কৰিব পৰা যায় গতিকে এটা পাৰ্টিকুলাৰ কিছুমান কথা বতৰাগুলো আপোনালোকৰ প্ৰব্লেম হ'ব পাৰে গতিকে ধ্যান ৰাখিব লাগিব বৈবাহিক জীৱনত বুজিব লাগিব প্ৰব্লেমবোৰ সলভ কৰাৰ ক্ষেত্ৰত বিশেষকৈ আণ্ডাৰষ্টেণ্ডিং আপোনালোকৰ মাজত আৰু বেছি আপোনালোকৰ দৰকাৰ আছে গতিকে ধ্যান ৰাখিব লাগিব অত্যন্ত শুভ দিন বেয়া নহয় কিন্তু দিনটো সুন্দৰভাৱে পাৰ হ'ব ছাত্ৰ ছাত্ৰীসকলৰ শুভ দিনটো সুন্দৰভাৱে পাৰ হ'ব কথা বতৰা মধুৰতা থাকিব বিশেষকৈ আজিৰ দিনটো কনফিডেঞ্চ আপোনালোকৰ থাকিব স্বাস্থ্যৰ ক্ষেত্ৰত শুভ দেখা পাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব কিছু আপোনালোকৰ খাদ্যগণৰ সময়সূচী পালন কৰিব লাগিব বুলি কৈছে কিয়নো আপোনালোকৰ টাইম টেবুল কিছুমান ক্ষেত্ৰত আপোনালোকৰ যে ব্যস্ততাৰ মাজত আপোনালোকে নিজৰ শৰীৰটো যিধৰণৰ আপোনালোকৰ দিব লাগে নিজৰ শৰীৰটোৰ প্ৰতি যিটো টাইম দিব লাগে সেইখিনি ক্ষেত্ৰত কোৱালিটি টাইম দিব লাগিব বিশেষকৈ নিজৰ হেল্থৰ প্ৰতি আপোনালোকে গুৰুত্ব প্ৰদান কৰিব লাগিব বুলি কৈছে বৰদিনসকল আজিৰ দিনটো আপোনালোকৰ শুভ ৰং হ'ব ৰঙা ৰং আৰু শুভ সংখ্যা হ'ব চাৰি প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ এই চেনেলটোৰ জৰিয়তে আগতীয়াকৈ লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব বৰদিনসকল আপোনালোকৰ সকলোৰে দিনটো শুভ হওক আহি থকা দিনবোৰ আপোনালোকৰ সুন্দৰভাৱে পাৰ হওক আপোনালোকৰ প্ৰব্লেমবোৰ সলভ হওক বিশেষকৈ প্লেনিং কৰা মতে যদি আপোনালোকে কামবোৰ কৰিব পাৰে সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান সদায় বনবনীসকল নিজৰ ওপৰত কনফিডেঞ্চ ৰাখিব বিশ্বাস ৰাখিব আৰু ভগৱানৰ ওপৰত আপোনালোকে বিশ্বাস ৰাখিব সদায় আপোনালোকে নিজৰ কনফিডেঞ্চত আপোনালোকে কামবোৰ কৰিবলৈ চেষ্টা কৰিব আৰু তৎক্ষণাত সিদ্ধান্ত নল'ব সিদ্ধান্তবোৰ লোৱাৰ ক্ষেত্ৰত সকলো বিশেষকৈ যিসকল জাতজাতিক আছে সকলোৰে ভাবি চিন্তি আপোনালোকে ল'ব সিদ্ধান্তবোৰ ল'লে আপোনালোকে কোনটো পদ্ধতিৰে কোনটো ডাইৰেকশ্যনত গ'লে আপোনালোকৰ প্ৰব্লেমবোৰ ছল্ভ কৰিব পৰা যায় সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰি থাকিব